কালি যিহেতু 2 তাৰিখ, তেওঁলোকৰ লাগে মানে 2 তাৰিখে যিবোৰ হ'ল, যিবোৰ মানে ৰাতিপুৱাৰ পৰা যিখিনি দিনটো হৈ আছিলে সেইখিনি যদি মই ৰখাই দিব পাৰিলোহেঁতেন। তহঁতৰ যদি নাচাই মই ইয়ালৈকে আহি যাম আৰু, আজিকালি বিশ্বাস কৰিব নোৱাৰি। কিবা এটা হয় আপোনালোকৰ লগতে থাকিম আৰু। নমস্কাৰ, কি খবৰ সকলোৰে? আশা কৰিছোঁ ভালে আছে, মোৰো ভাল। আজি হৈছে 1 তাৰিখ, কাইলৈ 2 তাৰিখ, 2 মাৰ্চ। অহাকালি দিনটো মোৰ কাৰণে মানে কি বুলি ক'ম আৰু, সেই দিনটোতে মই মোৰ হাজবেণ্ডক হেৰুৱাইছিলোঁ। তো চাওঁতে চাওঁতে কেনেকৈ 3 বছৰ গৈছে ভাবিব নোৱাৰি। যি কি নহওক, আজি মানে কি বজাৰ চজাৰবিলাক কৰিব ওলাইছোঁ। সকামটো মানে এবাৰ এনে যেনেধৰণে পাতোঁ তেনেকৈ পাতিম বুলি ভবা নাই, মানে এবাৰ ভাবিছোঁ বৃদ্ধাশ্ৰমত গৈ পেলাই এসাঁজ খুৱাই দিম বুলি ভাবিছোঁ। যোৱাকালিয়ে মই গ'লোঁ বৃদ্ধাশ্ৰমত, গৈ খবৰ খাতি লৈ আহিছোঁ। মানে বৃদ্ধাশ্ৰমো আছে, অনাথ আশ্ৰমো আছে। অনাথ আশ্ৰমৰ ওচৰতে বৃদ্ধাশ্ৰম আছে, একেই গ্ৰাম্য পুথিভঁৰাল বুলি কয়, নগাঁও গ্ৰাম্য পুথিভঁৰাল। তে দুইটা এটাতে কথা পাতি আহিলোঁ। যিমানখিনি মোৰ সামৰ্থ, মানে মইতো ইমানখিনি মানুহক মোৰ দিয়াৰ সামৰ্থ্য নাই, যদিও মই যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা চেষ্টা কৰিছোঁ। আইতাকেইগৰাকীক মই খুৱাম বুলি ভাবিছোঁ ভাত এসাঁজ, সকলো যদি মই পাৰোঁ তেতিয়াহ'লে গোটেই সোপাকে খুৱাব চেষ্টা কৰিম। এতিয়া অনাথ আশ্ৰমৰ ল'ৰা ছোৱালীখিনিক মানে ফল মূল তেনেকৈ কিবা কিবি দিম বুলি ভাবিছোঁ। মানে কি মনটো বহুত যায় গোটেই সোপাকে খুৱাই কৰিবলৈ, মানে শুশ্ৰূষা কৰিব মন যায় সিহঁতক, কিন্তু মানে সিমানখিনি এতিয়া বৰ্তমান মোৰ সামৰ্থ্য নাই। গতিকে আইতাকেইগৰাকীক খুৱাই লওঁ এবাৰ বুলি ভাবিছোঁ। নেক্সট আকৌ যেতিয়া মই যাম তেতিয়া গোটেই সোপাকে খুৱাবলৈ চেষ্টা কৰিম। এতিয়া মই বজাৰলৈ যাওঁ, বজাৰত গৈ আজিয়ে মানে দি থৈ আহিবগৈ লাগিব। কাইলৈ আমি গোটেই সোপা ঘৰৰ মানুহ যাম তালৈ, আৰু মাছেদি খুৱাম বুলি ভাবিছোঁ। মাছটো মানে কাইলৈ লৈ যাম। এতিয়া যিমান চব্জি তব্জি আছে, তেল চাউল, সেইখিনি এতিয়া লৈ যাম আৰু, সেয়াই আৰু। আধা পকা আধা কেঁচাতে এইফালে বজাৰখিনি লৈ আশ্ৰম গৈ আছোঁ। মই টমটমত গৈছোঁ আৰু দাদা পিছফালে আহি আছে। এইয়া পাই গ'লোহি সদৌ অসম গ্ৰাম্য পুথিভঁৰাল সন্থা, আৰু এই গেটখনৰ ওচৰতে এডাল ঝুলনা আছে। এইয়া এই ঝুলনাডালতে মানে কিছুমানে সন্তানটো থৈ যায়। বৰ বেয়া লাগে ভাবিলে, সেই সন্তানটোৱে অনাথ বুলি ক'বলগীয়া হয় আৰু। বহুত সময়ৰ পিছত আকৌ বনাইছোঁ ভিডিঅ'টো। মানে গোটেই দিনটো আজি বজাৰ সমাৰ কৰোঁতেই গ'ল, আৰু আহি পাই সকলো ঠিক কৰি লৈছোঁ, কাৰণ কাইলৈ সোনকালে যাব লাগিব। যিমানেই যি নহওক,
ফালে কি কি হয় দেখুৱাই যাম আৰু। গুড মৰ্ণিং, আজি হৈছে নেক্সট ডে। এতিয়া মই ওলালোঁ, মাহঁতো সব ওলালে, এতিয়া আশ্ৰমলৈ যাওঁ। আশ্ৰমলৈ যোৱাৰ আগে মানে মই মাছখিনি কিনোগৈ, দাদা আৰু মই মাছখিনি কিনি পেলাই আশ্ৰমত দিবগৈ লাগিব। সেইকাৰণে আমি আগে সোনকালে যাওঁ, মাহঁত পিছত আহি থাকিব, আৰু মা আৰু মা দেহা আৰু ভণ্টি এজনী যাব, সিহঁতে পিছত আহি থাকিব। এতিয়া গৈ থাকোঁ আৰু। এইফালে পাই গ'লোহি আশ্ৰম। এবাৰ আপোনালোকক বাহিৰৰ পৰা ভিতৰলৈ দেখাই দিছোঁ আশ্ৰমখন। এনেকৈ সোমাই যাব লাগে। এয়া বাহিৰত এনেকুৱা মূৰ্তি আছে, গান্ধীজীৰ মূৰ্তি, ভূপেন্দাৰ মূৰ্তি, আৰু এইফালে মাহঁত তাতে আছে ভিতৰত, য'ত বনাই আছে মানে। আৰু সেইফালে বনাই আছে মাছ, মাছৰ তৰকাৰীকণ বনাই আছে নেকি দেখাই আছোঁ। বাকী ভাত দালি চব্জি চব হৈয়ে গ'ল, সেয়া মাছৰ আঞ্জাটো বনাই আছে। কেনেকুৱা লাগিছে? ভাল লাগিছে। এয়া সত্য, এয়া বাস্তব, এয়াই তো আমার জীবন। ভালনে আইতা? মোৰ আশ্ৰমৰ কাৰণে কেছ কৰিছিলোঁ, আশ্ৰমত বহাই দিছে। মই আশ্ৰমত নাহোঁ, মই ক'লো মই নাযাওঁ, মোৰ মাটি পাইছোঁ, মোৰ মাটি বহুৱাই দিয়ক, তাত বহক কেইদিনমানৰ কাৰণে, তাৰপৰা আমি বহুৱাই দিওঁ। পলিচি কৰিলে এতিয়া চবৰ চব, এতিয়া আকৌ কোৰ্টৰ লগত যুঁজি আছোঁ। মোৰ নামটো শুনিবই পাই, মই টিভিত বহুত মই ৰিপৰ্ট দিছোঁগৈ, মাজুৱাটিত ঘৰ, মোৰ নাম দি হিমাই ঘৰ। এইগৰাকী আইতা নিজৰ মাকক লৈ আশ্ৰমত থাকিবলগীয়া হৈছে। নিজৰ পৰিয়ালে বুদ্ধি চালনা কৰি ইয়াতে থৈ গ'ল, মাটি বাৰী সকলো কাঢ়ি নিলে। কিন্তু আইতা এতিয়াও বহুত ষ্ট্ৰং, এতিয়াও ন্যায় বিচাৰি কোৰ্টত অহা যোৱা কৰি আছে।
আমাও হব এইয়া মৰম লগা আইতাকিজনী দেই লগ পাই বিৰাট ভাল লাগিলে নাই তেও ভয় লাগে ল'ৰাটো এনেকুৱা নহয় বুলি ভাবো তেও মানে ভয় লাগে আজিকালি বিশ্বাস কৰিব নোৱাৰি মানে যদি তেনেকুৱা কিবা এটা হয় আপোনালোকৰ লগতে থাকিম কোনো নাজানে আজি আছো কালিলৈ নাই বা ময়ে যাব পাৰো বা কিবাই হ'ব পাৰো হয় ইফালে এতিয়া আমি গৈ আছো অনাথ আশ্ৰম মানে সৰু সৰু ল'ৰা ছোৱালীবিলাক য'ত আছে তাতে গৈ আছো এইফালে আমি ঘৰ আহি পাই গ'লোহি আৰু আহি পাই আকৌ প্ৰসাদ চৰসাদ মায়ে আগবঢ়াই থৈ গৈছিলে আকৌ ভাঙিলে প্ৰসাদ চৰসাদ দি কৰি এতিয়া আজৰি হৈছোঁ আৰু আজি বহুত বেছি ভাল লাগিলে তাত গৈ মনটো মানে কি কম বুজাব নোৱাৰোঁ নিজৰ দুখবোৰ বহুত বেছি ডাঙৰ নিচিনা লাগে কিন্তু তাত গৈ পেলাই মানে অনুভৱ হয় যে আইতাকেইগৰাকী আৰু যিকেইটা কণ কণ ল'ৰা ছোৱালী সিহঁতৰ আগত আমাৰ দুখবোৰ তেনেই নগণ্য তেনেকুৱা নিচিনা মানে অনুভৱ হয় আৰু বহুত বেছি ভাল লাগিল বহুত আশীৰ্বাদ পালোঁ বহুত মানে মৰম পালোঁ আৰু চকু পানী ওলাইছে যদিও বহুত সাহস পাইছোঁ মানে তাৰ পৰা আইতাকেইগৰাকীৰ জীৱন কাহিনী শুনি মোৰ চকু পানী ওলাই গৈছিলে আচৰিত লাগে কিছুমান আইতাটো এনেকুৱা আছে নিজৰ ল'ৰা ছোৱালী আছে নিজৰ এখন ঘৰ আছে বোৱাৰী আছে কিন্তু তেওঁ আইতা আহি পেলাই ইয়াত আশ্ৰমত থাকিব লগা হৈছে বৃদ্ধাশ্ৰমত মানে কি ক'ম আৰু বুকু কঁপি উঠে এইবোৰ কাহিনী শুনিলে আৰু ল'ৰা ছোৱালীকেইটাক দেখিবলৈতো দেহাৰ বহুত বেয়া লাগিছিল দেহা কান্দি দিছিলোঁ
তাক চকলেট দিব দিছিলোঁ মই, কিন্তু মানে কি তাৰ সাহসেই নহ'ল, সি এটা চুকত গৈ পেলাই কান্দিলেহে ল'ৰা ছোৱালীকেইটাক দেখি পেলাই, তাৰ বহুত বেয়া লাগিলে। আৰু দেহাক তাকে কৈছোঁ মই যে সিহঁতৰতো মাক দেউতাকো নাই, তোমাৰতো মই আছোঁ, তে সিহঁত কিমান ষ্ট্ৰং হয় নহয়, সেইটো কাৰণে ষ্ট্ৰং হ'ব লাগে সদায়, হয়নে? যি নহওক, এতিয়া আজি দিনটো এনেকেই পাৰ কৰিলোঁ, বহুত বেছি ভাল লাগিল। আৰু আপোনালোকেও আশীৰ্বাদ কৰিব দেহা আৰু মোক যাতে আগুৱাই যাব পাৰোঁ, সদায় আশীৰ্বাদ কৰি আছে বাৰু, তাৰ কাৰণে বহুত বহুত ধন্যবাদ, আশীৰ্বাদটো খুবেই প্ৰয়োজন। সেয়াই আৰু, এতিয়া আজি ভিডিঅ'টো সামৰণি মাৰোঁ ইয়াতে। নেক্সট আমি ক'ৰবাত যাম, ফুৰিব যাম, কিবা কৰিম, এইবিলাক আপোনালোকক দেখাম। আজি ভিডিঅ'টো সামৰণি মাৰোঁ এতিয়া ইয়াতে। ভগৱানে সকলোকে ভালে ৰাখক ন। নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। আজিলৈ লৈছোঁ বিদায়। বিদায়, বাই বাই দিদি, এনেকৈ শুনিছা, চেম।